এইখন কোনে আঁৰিলে? মই নাজানো, কৈ কোনোবা ভাৰতীয় সমাল নেকি? এওঁ দিছে চাগে, নহলে কাৰ চাহজ আছে উদ্যাত মই পাৰ্মিশ্যন ইয়াত সোমাবলৈ? নহয় নহয়, আপুনি নক'ব, মই সুধিম, আপুনি ক'ব ইয়াত বিষ নে ইয়াত বিষ, প্ৰেছাৰ, চুগাৰ, চাওঁ জীৱাটো। দেখিছা, এতিয়াও চুইচ অফ। কলৈ গ'ল মানুহটো? এতিয়ালৈকেতো পাবহি লাগিছিল। আরে পয়সা উলিয়াব পড়া নাই, কমসে কম এটিএম খনটো ঘুরাই দে। যিমানে নেগুর দীঘল হয় সিমানে ভাল ডাক্তার হয়। তেনে হলে হনুমান দেখুন ডাঙর ডাক্তার হব লাগছিল। ওহো, হয় মানে কি? আই চিত্রা, এনে কই মাতায় শুনিলু, নেগুর কিন্তু নে দেখি। সে কথা তো কি, রাতি পুয়াল এতিয়া লকে কেউটো দেখা দেখি নাই। খসা কইয়ে পয়সা মারিলে নেকি? কাকতিয়ে ঠিকই কইছিল, এই কেউটক বিশ্বাস করব না লাগিছে। হই বড়া, কেউ তো কত গেল গোসাই রাতে, মোর টুপনি আহা নাই। মোরও গোটে রাতে টুপনি আহা নাই। এটা কাম করো, কেউটর ঘর লই গই হুলস্থুল লগাই দিউ, চকি মেস জি যত পাম সব উঠাই লই আহিম। ও ঠিকই কইছা দে, 2000 কে হে বেশি উঠাবা নে দে, 2000 মোর সব মেকআপ হই যাব। কিন্তু আজি যদি উঠাই তেতিয়া? ও কথা তো মোর ভাবিবাই নহল নহয়, কি করা যায় এতিয়া? ওই কেওতে মোর সব টাকা খালা হই। রাম উত্তেজিত নহবসুন আপনি। ও হে দুকু, কেও টনিছিনা লাগিছে দেখুন। কেওতে হেন কা খসকারে নেকি? এ হয় হয় কেওতেই হয়। হে রে কেও, কি হল হে কথাটো কি? কালির পড়া দেখা দেখি নাই। পয়সা কত? পয়সা? আরে আমি হে জানো কিমান টেনশনত আছো। এই পয়সা দি, আর এতি মিখা দি। এই রব হে, কিয় গালি পাইছে? অকল আপোনালোকে টেনশনত নাই নহয়, ময়ো আছো। লোক হে, এই এবু লোক লোক নিজে নিজে চাই লোক। ও বড়া আপুনি চাওক, এনেকুৱা ভুল জীবনত নকৰো বড়া। এক সেইবোৰ বাদ দিয়ক হে, পয়সা কত? পয়সা? আরে পয়সা উলিয়াব নোৱাৰিলে নেকি? কি কব বড়া, এটিএম কার্ড নিলো হয়, সবে এই নাম্বারবুরে লিখি দিলে, চাওকচোন নাম্বারের এগেনস্টত এই নামবুর লিখি নিদিলে, তেতিয়া এটিএমৰ পৰা পয়সা উলিয়াবল নতে এই খেলিমেলি লাগি গৈছে। অ হয়তো নাম্বারটো হে লিখা হল, তাকে লাইন পাতি পাতি এই পয়সা উলিয়াবলে সোমাওতে তেনে খেলিমেলি হৈ গল। ইটো চেষ্টা কৰোঁ সিটো চেষ্টা কৰোঁ, বুঝছে বৰা? এই মানুহবোৰ একেবাৰে ধৈর্য নাই, দেরি করলে গতিয়াই বাহিরলে উলিয়াই দিয়ে, আকৌ লাইন পাতি খাড়া হও, তারপর চাও, তারপর আকৌ গতিয়াই উলিয়াই দিয়ে। এনেকা করে থাকুতে গোটে রাতিটো গল, উঠর পর 8টায় এটিএম বুঝিছে। বড় বেয়াকে মার খালে নাকি বারু? কি বেয়াকে মার খাওয়ার কথা কইছো ও বড়া? শুনক, শেষ রাতি বোলো এনেকে থাকলে নহব, এইবার নেরো, আকৌ লাইন পাতিলো, আকৌ সেই খেলি মেলি, বুঝছেনে? শেষত 10 জনমান মানুহে এই গতা মাৰি পঠিয়ালে, একদম ভৰিখন ভগাৰ নিচিনা যেন পালো। তই কোচ কামৰ মানুহ নহয়, তোক ভৰসাই কৰিব নালাগিছিল, ল মই নিজে ওলাম। এ যাওক যাওক, অ বৰা দেখিলে, তেওঁৰেই কামটো কৰিবলৈ গ'লো, এতিয়া মোৰ দুখৰ হ'ব ভাগি নহ'ল। আইঐ বৰা, ঐ অ বৰা, মোক 200 টকা এটা দিয়কচোন, এই ডাক্তৰক দেখুৱাব লাগে। কি কথা ক'বলৈ আহিছে হে? ক'ৰ পৰা দিম আপোনাক 200 টকা? নতুন নোট নাই কারণে টাকা দুখত আপনার ঠিকা দিছিলু, এতিয়া মই কৰপা দিম? অৰি এটা কাম কৰো, এই কাকতি ঘৰলৈ নতুন ভাতি আহিছে, ভাল বলে ডাক্তৰ, যাওক আপোনাক ফ্রিতে চাই দিব। অ হয় নেকি? অ মই তেনেহলে টিকেটৰ ওচৰলৈকে যাওঁ, এটকাও ঘটিব নোৱাৰিলো। এইটো অৱস্থাত ঘৰলৈ গলে মানুহজনে এইটো ভৰি ভাঙি পেলাব। অ বৰা, ডাক্তৰ অহাটো সঁচাটো মই আপোনাৰ দ্বাৰা ফাঁকিবাজ নহয় হে, যাওক কৈছো নহয়, লোকেল মানুহ ফ্রিতে চাই দিব, যাওক। মইনো ক'ত ফাঁকি দিছো, তেনেহ'লে তালৈকে যাওঁ। ভালকে ধৰকচোন, বাপৰে তামাম গধুৰহে, আৰু আকৌ পেলাওঁ ব্ৰহ্মপুত্ৰ বা ভৰত পেলাব লাগিব, বুজিছে? নহ'লে ওলাই পৰিব। হাৰা তোমার মাথা খারাপ হয়েছে নাকি? মানুষের চকুত ধুলি দিয়ে ইমান দূরত কেন পেলাম, ওসরতে করত পেলাম। হে নহয় নহয়, ওসর না পেলাব, ওসর পেলালে গম পাব নহয়। আর আপনার যে কি দরকার বারো কইছো নহয়, এইবুর ইমান দিনলকে হাসি রাখিবলে? এতিয়াহে তুমি কইছা,
হরা তোমার বাবেই তো সাঁচিছিল, ইয়াত যে মাল আছে অকল কি মোরে আছে নাকি? তোমারও আছে, এটা কাম করো নাকি, ইয়াক জ্বলাই দিও। নালাগে দে জ্বলাব, চকুর আগতে জ্বলিলে মনটো যে কেনেকুৱা বেয়া লাগিব। হেৰা বৰ মৰমত ৰাখিছিলো পাই। আৰা এই মৰম চৰম বাদ দিয়া, বুজিছা নাই, এতিয়া এইবোৰ এজাব এজাব কাগজৰ টুকুৰা। আৰা তুমি মই আছো নহয়, বাদ দিয়া বুজিছা, মায়া এৰি দিয়া। মাজনী আহিলে গোটেইখন খেলি মেলি লাগিব, ভাবিব মাক বাপেক থাকেহে এনেকে, কিন্তু তলে তলে সাংঘাতিক আছিল। জানো যি কৰে কৰক, আৰু মুঠতে বৰ দুখত বিদায় দিছো বুজিছে, বৰ মৰমত ৰাখিছিলো। এ হ'ব দিয়া, আহোঁ দিয়া। আচ্ছা হেৰি নহয়, ৰাতি পেলোৱা হ'লে ভাল আছিল নেকি? নহয় নহয়, ৰাতিটোত এতিয়া চবৰে চকু, যি কৰে দিনতে কৰিব লাগিব, দিনত কৰিলে কোনেও গমেই নাপাব, মানে কোনেও মনেই নকৰিব। বাহ কি মাথা মাৰিছা! মাথাটো আছে কাৰণে মাৰিছো। ধন্যবাদ, পেলাওকগে যাওক। অ'কে বাই। অহ এইটো বা কেনেকুৱা ডাক্তৰ, ফিটে চাই নে নেচাই, পইচা পাতিও নাই নহয়, কাকুতিকে সুধো নেকি বাৰু? এই নাই, সেইডালে এনেই ফিটডাল দেখুৱাব, মোক যিহে অপমান কৰি থৈছে, কি কৰা যায়, লোকেল দম চলিব বা নচলে, আজিকালি একো কৰিবই নোৱাৰি নহয়। চৰকাৰী পাৰ্টি নহ'লে জাতীয় সংগঠনৰ সদস্য হ'ব, ডাক্তৰো বা কিবা সংগঠনৰ হয় যদি ডাক্তৰ হৈ হেডো হৈ যাব পাৰে। কলিতাকে কওঁগৈ, পুলিচ মানুহটো পাৰিব। কাকুতি বস্তাটোত কি নিছে, ইমান মনে মনে নিছে যে বস্তা মানে অ টকাই হ'ব। মই জানো নহয়, কাকুতি যে বহুত পইচা আছে মই আগতেই জানো, তাৰমানে বস্তাটো মনে মনে পেলাবলৈ নিছে। কাকুতি এইবাৰ তই ক'ত খাইবি, মোক অপমান কৰাৰ প্ৰতিশোধ মই লৈ আহিম। পুলিচ, কলিতা পুলিচ, কলিতা পুলিচক মই খবৰটো দিওঁগৈ। হয় অঁ, পইচাই হ'ব লাগিব, মই থানাত জলজাজলদি খবৰটো দিব লাগিব, আৰু কলিতা পুলিচ যেতিয়া পুলিচ তাৰ দ্বাৰাই খবৰটো ফাঁচ কৰিব পাৰিম। মৰম দিলি চেনে দিলি বাটতে লগ পাই, মই 16 বছৰত ভৰি দিয়া নাই, মৰম দিলি চেনে দিলি। বাপৰে বাপ, চক খাইছো হে, মই কি ফিলিংছত আছো আপুনি কি জানিব? এই ফিলিংছ ফিলিংছ বাদ দিয়ক, আপুনি অপাৰেশ্যনত যাব লাগিব। হেৰি মই যি অপাৰেশ্যনত যাব লাগে, মই ডাক্তৰ না কুইল তেৰি লগ না। শুনক, মই আপোনাক যিখিনি ইনফৰমেশ্যন দিবলৈ গৈছোঁ, সেই ইনফৰমেশ্যনৰ মতে আপুনি ধৰি দিব পাৰিলে আপোনাৰ প্ৰমোশ্যন খাচাং, একেবাৰে ঠোলাৰ পৰা ইন্সপেক্টৰ হৈ যাব। হেৰি কি ইনফৰমেশ্যন দিব লাগে কওকচোন। আমাৰ যে এই ঘৰৰ মালিক কাকুতি, কাকুতিয়ে বহুত টকা বস্তাত ভৰাই নি পেলাবলৈ গৈছে, মই এইমাত্ৰ নিজ চকুৰে দেখি আহিছোঁ। হেৰি দিনত টকা পেলাব নিছি, এই ছবি দুখন আধামান ৰাতি দি পেলৈ। হেৰি আজিকালি সেই ভিখাৰীবিলাকো ডাষ্টবিনত বেলেগ বস্তু নিবিচাৰে নহয়, টকাই বিচাৰে। এ হ'ব, লেকচাৰ বাদ দিয়ক, লেকচাৰ মাৰি থাকিলে বস্তানি ক'ৰবাত পেলাই থৈ আহিব। হেৰি বলক, হাতে লোটে ধৰা পেলাব লাগিব, আৰু মই প্ৰমোশ্যন ল'ব লাগিব। আৰে প্ৰমোশ্যন হ'ব লাগিবতো, আপুনিতো আগৰ জেগাতে আছে, প্ৰমোশ্যন হ'বই লাগিব। ৰ'ব মই বৰালৈ ফোন কৰোঁ, বৰা আকৌ আজিকালি কাকুতি চামচান হয়, চামচাই নিজে চাই যাওক সি। তাক দি আছো ৰ'ব, মৌ বৰাক দক। ডাক্তৰক লগ পালে কি কি কথা কয়, আপুনি কেনেকৈ গম পালে, কি নিজে দেখিছে? এ নাই নাই নাই, মোৰ বিশ্বাস হোৱা নাই দেই, এ দিন দুপৰতে কোনে ৰাস্তাত পইচা পেলাই থৈ যাব হে? কি কলিতা পুলিচে ফলো কৰিছে? আৰে দুধ কা দুধ পানী কা পানী হৈ যাব,
ঠিক আছে, মই গৈ আছো। কেওটৰ কথা বিশ্বাসও কৰিব নোৱাৰি নহয়। নাই নাই, ঠিক নাই, হবও পাৰে, নিজে গৈ এবাৰ চাই অহাই ভাল। কলিতা, কেইটামান বান্দিল আমি ভাগ কৰিলো, আঢ়ৈ লাখতকে কম হলে আমি জমা থব নোৱাৰিম জানো। তিতিলে মেলিলেও আমি দুটাই শুকুৱাই লওঁ। অতিরিক্ত মাখনের ভরপুর গুড নাইট এডভান্স একটিভ প্লাস আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, হকিন্স প্রেসার কুকার, মনোগেটস লিভার ক্যাপসুল এন্ড টনি, সিপি মশালা, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, মাই এয়ারটেল অ্যাপ, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি। কাকতি কিমান দিনে গম পাইছিলে ইমান সোপা টকা ভিতৰত সোমোৱাই থৈছে বুলি? কিবা এটা খুজিলে নাই নাই বাহিৰে একো কব নোৱাৰে, এতিয়া ভয়তে পেলাবলৈ লৈ গৈছে। মা কচম, মানুহবিলাক বিশ্বাস কৰিব ধৰিছোঁ এতিয়া ইমান টকা ৰোজন উঠছি, তাতকৈ এগিলাখান পইচা ফেলে দেব তই, আপোনালোকৰ দৰে দুখীয়া মানুহবিলাকক দি পেলাই আশীৰ্বাদ ল'ব নোৱাৰে? হেটি চুট মাৰি দিম হে, কি কথা ক'বলৈ আহিছে? আপোনাৰ নিচিনা ষ্টাৰ নোহোৱা পুলিচ অফিচাৰ বুলি ভাবিছে, ছিৰিয়াছ ছিটুৱেশ্যন যিকোনো কথা কৈ নাথাকিব। বলক, মিডিয়া মাতি দিওঁ নি, জুলুঙাৰ মেকুৰী ওলাই পৰক। টেটি কি কথা ক'ব আহিছে আপুনি? হাতেলোতে ধৰিম, মোৰ প্ৰবচনৰ কথা আছে। কলিতা, কেইটামান বান্দিল আমি ভাগ কৰিলোঁ, আঢ়ৈ লাখতকে কম হলে আমি জমা থব নোৱাৰিম জানো। তিতিলে মেলিলেও আমি দুটাই শুকুৱাই লওঁ। ভাগ বতৰা পিছতো কৰিব হে, আগতে কাকতি দাই বস্তাটো ক'ত নিছে আমি ফলো কৰোঁ। বলো, এইবাৰ কাকতিক নাঙত কৰিহে কাকতি দাক আজি লাইন এটা কৰিম। আহক বলো, মানুহ চিনি পোৱা নাই কাকতি? ইয়াতে পেলাওঁ নেকি? ঠাইখিনি বৰ লেতেৰা, পেলাব লাগে বুলিয়ে য'তে ত'তে পেলাব নোৱাৰি নহয়। কিমান হেঁপাহৰ আছিল, আজি পেলাই দিবলগীয়া হৈছে। নাই, ইয়াতেই ক'ৰবাত পেলাব লাগিব। এওঁটো উলিয়াই দিবলগীয়া হোৱাৰ কাৰণে কিমান যে মনত দুখ পাইছে, কিমান মৰমেৰে কিমান হেঁপাহেৰে সাঁচি ৰাখিছিলোঁ এইখিনি। এইখিনিতেই ক'ৰবাত পেলোৱা যাক, কোনেও নেদেখিলেই হ'ল আৰু, নহ'লে নাক কাণ কাটা যাব। ক'ত পেলাওঁ? ইয়াতেই পেলাওঁ। যাবা, অত দিনে সাঁচি ৰাখিছিলোঁ, আজি তুমি যাবাগৈ, তাতে আকৌ মাজনী আহিব, মাজনীৰ আগত তুমি থাকিলে লাজ পালোহেঁতেন। কোনোবা আকৌ লৈ যাব নেকি? এতিয়া আৰু এইবোৰ নি কিডাল কৰিব, একো লাভ নাই। ওয়ান টু থ্রি। হে কলিতা, লাঠিটোৱে হেণ্ডচাম বুলি কয় নি, বন্দুকটো আই কয়? আপনি পুলিশের কথা কে মারছি? অপরাধী আপনি হাত দাঙা দেখা নাই? সি বন্দুকে দি কক বা লাঠি দি কক। কাকতিদা, আপনার খেলা খতম, আপনি এটা হাতেলেতে ধরা বললাক। সি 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 কাকতি, নিজকে সৎ নিষ্ঠাবান নিকা বলে মানুষ দেখাই আসলে, এটা ইমান বুর কলাধন কত পালে?
কথাটো হয় নেকি? কি হয় নেকি? বস্তাত ভরাই পেলাবলে লওতে হাতে লুটে ধরা পেলালো পাপর ধন। কি এই শেষ কাকতি, মই বিশ্বাসই করিব পৰা নাছিলো। তার মানে আপনিও দেখন লুটি পুটি খাইছিল? এই কথাই কথা নহয়, থানাত কথাটো ইনফর্ম করবে লাগবো, আইনে ব্যবস্থা লব। এ লব হে গুলদা, আমি অলপ অলপ টাকা ভগাইলো, থানালে নিলে অকলে এডালে গ্রাহ করিব, এক কোটি টাকা পালে পঞ্চাশ লাখে দেখুব। কথাটো ভাল নহব নেকি? চকুর আগত এনে কথা করলি? হে রিকাকুটি, আপনি সঁচাকৈ পেলাবলে আনিছিল নে? হয়, পেলাবলৈ আনিছিল, কিন্তু পাপৰ নহয়। কিয় নহব হে পাপৰ? দুই নম্বৰী সদায় পাপৰে হয়। আরে কি কথা কয় হে, কিয় দুই নম্বৰী হব, পুৰা এক নম্বৰী হয়। কিয় এক নম্বৰী হব হে? এক নম্বৰী টকা এনেকে গুচাব পাৰে নেকি? আৰু যদি এক নম্বৰী হয়, পেলাবলৈ আনিছিলা কিয়? তেৰি হিগলাখান কথা বাদ দে, মই এটা থানাত ফোন কৰিব লাগে। এই ৰব হে, কেইজাপমান লৈ লওঁ। এই মৰিব খুজিছে, কত ভৰাব, পুৰা হিচাপ লব। কেলে কিছুমান মোৰ একাউণ্টত ভৰাম, মোৰ খুলখালীৰ নামত ভৰাম, মোৰ মানুহজনীৰ নামত ভৰাম, মোৰ ভাগিনৰ নামত ভৰাম, এনেকে অলপ অলপকে ভৰাই থাকিম। এই খবৰদাৰ, ইগলাখান সব চৰকাৰী সম্পত্তি, হাত নেদো বুলি কৈছো, মোৰ প্ৰমোচনৰ কথা আছে। এ বাৰ দিয়ক হে আপোনাৰ প্ৰমোচন, মই প্ৰথমতে আপোনাক ইনফৰমেশ্যন দিছিলো, সেইকাৰণে মোৰ ভাগ মই ল'মে। খবৰদাৰ বুলি কৈছো, পাঁচ টকা ঘোচা মাৰি নাক ভাঙি ভালাম, ইগলাখান চৰকাৰী সম্পত্তি। মোৰ বস্তাটো লৈ ইমান অসভ্যালি কিয় কৰিছে হা? এৰি কাকতি, এতিয়াও সেইবোৰ সেই পুৰণি কাগজ হৈ যোৱা নাই নহয়। মোৰ ওচৰতে মূল্য নাই, বাকী কাৰ ওচৰত মূল্য থাকিব? মূল্য মই উলিয়াই ল'ম, মুঠতে দিয়ক। কাবাৰীক বেচিলে ত্ৰিশ চল্লিশ টকামান পাব, প্লিজ পেলাবলৈ দিয়ক, নহলে মানুহে পৰিলে বৰ লাজ পাম হে, প্লিজ। কাকতিদা, আপুনি সঁচাই কৈছে না? এই কেউটা, আপুনি কি ৰং ইনফৰমেশ্যন দে হে? মোৰ কিন্তু বিশ্বাস হোৱা নাই দেই। মানুহে পঢ়িব, এৰি পইচাত পঢ়িবলৈ কিডাল আছে, পইচাটো সকলোৱে চিনি পায়। হে তেৰিকা, পইচাৰ কথা কোৱা নাই হে, মই মোৰ এইটোৰ কথা কৈছো। পইচা নহয় এইবোৰ কি অকৰা পাইছে? অহো, এইবিলাক টকা পইচা নহয় হে, মানে হল কি, আৰু মই প্ৰেমিক প্ৰেমিকা আছিলোতো, বুজিছানে, এওঁ মোলৈ চিঠি লিখিছিল, মই এওঁলৈ চিঠি লিখিছিলোঁ, কবিতাও লিখিছিলোঁ, হা বিয়াৰ পিছতো লিখিছিলোঁ কবিতা, এই মোক তুমি এবাতি দৈ, দুটা গজাল, চাৰিটা চেফটি পিন দিয়া, সকলোবোৰ বুকুৰ মাজত সাঁচি থ'ম, সেইবিলাক চিঠি ইয়াতে আছে। কথা ক'ব আছে, কবিতাতে কোনোবাই সোমাই থ'ব? অহো, এই বয়সত ল'ৰা ছোৱালীয়ে এইবিলাক কবিতা পঢ়িলে লাজ নাপাম? দেহালাও, জাতিলাও, পানীলাও, ৰঙালাও, বুজিছে, এইবিলাক লেখা কবিতা সিহঁতে পঢ়িলে কি বুলি ভাবিব? তাতে মাজনী আহিব, মাজনী ৰুমতে এইটো থৈছিলোঁ, গতিকে এতিয়া পেলাবলৈ আনিছো, জ্বলাবলৈ মন নগ'ল হে। কাকতিদা, আপুনি সঁচাই কৈছে না? এই কেউটা, আপুনি কি ৰং ইনফৰমেশ্যন দে হে? মোৰ কিন্তু বিশ্বাস হোৱা নাই দেই। অ'কে, আরে বড়া দেউ পড়ক। হে নাই নাই, মই নপঢ়ো দেই, লাজ লাগে, পেলাই দিয়ক পেলাই দিয়ক। মোৰ ইমান আছেতো বিষাইছে নহয়, মই আহিছো দেই, ডাক্তৰ ওচৰলৈ যাওঁ। এই মোৰ মানে সেই ডিউটি ক্লিক অলপ দেৰি হৈছে, মই আহোঁ দক, কেউতৰ কথা শুনি বৰ বেয়া লাগো কেতিয়াবা। হে ৰিকাকতি, আপুনি কিন্তু সাংঘাতিক ৰোমান্টিক মানুহ আছিল দেই। অ বৰা দেউ, অলপ ধৰক হে, মোৰ প্ৰেমৰ সাক্ষীক পেলাই দিবলৈ অলপ সহায় কৰক। অহ বৰা দেউ, সেই তাহানিৰ প্ৰেম এনেকৈয়ে পাহৰি যাব লাগিব, মই বৰ অন্তৰত আঘাত পাইছো বৰা দেউ। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ, কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি, নাৰায়ণ জয় জয় নাৰায়ণ।
ঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাস আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো হকিন্স প্ৰেছাৰ কুকাৰ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনি চিপি মছালা নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোট আইডিয়া 4G মাই এয়াৰটেল এপ হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ টিভিএছ আপাচি আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবট্টি।